চুজি লাৰুৰ বাবে মই প্ৰথমতে লৈছোঁ 1 কাপ চুজি, খিচমিচ আৰু মগজ, দালচিনি পাউডাৰ আৰু ইলাইচি গুড়ি। আৰু পিচি লোৱা চেনি মই আধা কাপ লৈছোঁ। আপোনালোকে সোৱাদ অনুযায়ী ল'ব। মই আধা কাপ লৈছোঁ 1 কাপ চুজিত। কেৰাহীটো গৰম হোৱাত ইয়াত মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ। মই ৰিফাইন তেল ডাঙৰ চামুচেৰে 5 চামুচমান ব্যৱহাৰ কৰিছোঁ। এতিয়া মই ইয়াত চুজিখিনি দি দিম। মই এইখিনি একেবাৰে লো মিডিয়াম ফ্লেমত বনাই আছোঁ। ফ্লেমটো একদম কমাই ৰাখিব। মই ভালদৰে লৰাই দিছোঁ এতিয়া। এতিয়া মই এইখিনি একেৰাহে লৰাই থাকিম যাতে এইখিনি তলত লাগি নধৰে। আমি ইয়াৰ কালাৰটো চেঞ্জ হ'বলৈ দিব নালাগে। মাত্ৰ কেঁচা ভাৱটো যোৱালৈকেহে আমি ইয়াক ভাজিব লাগিব। বেছি নহয়, বাছ অলপমান, আৰু একেৰাহে আমি লৰাই থাকিম এইটো। এতিয়া মগজখিনি ইয়াত মিক্স কৰি দিম। তাৰ লগতে আমি চিনিও দি দিম। এতিয়া আমি ইয়াত ইলাইচি গুড়ি আৰু দালচিনি পাউডাৰখিনি দি দিম। এতিয়া এইখিনি ভালদৰে মিক্স কৰি দিম। আমি একেবাৰে লো মিডিয়ামত ৰাখিছোঁ ফ্লেমটো। লৰাই থাকিম এইখিনি এতিয়া। এতিয়া ইয়াত চেনিখিনি দি দিম। মই চেনিখিনি পিচি লৈছোঁ। এতিয়া ভালদৰে এইখিনি মিক্স কৰি দিম। আমাৰ এতিয়া এইখিনি ভজা হৈ গৈছে। কেঁচা ভাৱটো নোহোৱা হৈছে। এতিয়া এইখিনি নুমাই থৈ দিম গেছটো। মই এইখিনি ঠাণ্ডা হ'বলৈ থৈ দিছোঁ 10 মিনিটমানৰ বাবে। এইখিনি ঠাণ্ডা হোৱাৰ পিছত মই ইয়াতে অকণকৈ গাখীৰ মিক্স কৰি দিম। মই কুহুমীয়া গাখীৰ লৈছোঁ। সেইখিনি এতিয়া মই মিক্স কৰি দিম। এতিয়া এইখিনি গাখীৰখিনি সনা হৈ গৈছে। আপোনালোকে চাব, যদি এনেকৈ মুঠি মাৰাতে এনেকুৱা হৈ গৈছে, তেতিয়াহ'লে এইখিনি আমাৰ বান্ধ খাই যাব লাৰু। এতিয়া আমি অলপকৈ লৈ আমি ইয়াত চুজিৰ লাৰু বনাম। এয়া এইটো আমাৰ প্ৰথম এইটো লাৰুটো হৈ গৈছে চুজিৰ। চাইডত থৈ দিছোঁ আৰু আমি ইয়াৰ পৰা আৰু কেইটামান লাৰু বনাওঁ। আমাৰ এয়া আৰু ৰেডি হৈছে। আমাৰ ইয়াত হৈছে কেইটামান ৰেডি। এতিয়া মই গোটেইখিনি কৰি লওঁ। আপোনালোকে যদি লাৰু কেইটা ভালদৰে বান্ধ নাখাই যেন পায়, তেতিয়াহ'লে ইয়াত গাখীৰ অকণমান আৰু মিক্স কৰি দিব পাৰে। এয়া চাওক, আমাৰ গোটেইখিনি চুজিৰ লাৰু এতিয়া হৈ গৈছে। কিমান সুন্দৰ হৈছে দেখিবলৈ। আপোনালোকক মই এতিয়া দেখাই আছোঁ। আমাৰ এইখিনি পুৰা টাইট হৈ গৈছে লাৰুখিনি। এয়া চাওক, শব্দ পাইছে। আমাৰ এইখিনি খাবলৈ বৰ্তমান পুৰা ৰেডি হৈ গৈছে। আপোনালোকে 2-3 দিন ধৰিও ইয়াক ষ্ট'ৰ কৰি ৰাখি খাব পাৰে। বৰ সোৱাদ লগা হয়। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় জনাব। আৰু মোৰ চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। যদিহে আগলৈও আৰু মোৰ ভিডিঅ'বোৰ চাই থাকিব বিচাৰে, তেন্তে আজিলৈ আহিছোঁ। ধন্যবাদ।